15 সেপ্টেম্বৰত ৰাজ্যত সুকলমে তৃতীয় বৰ্গৰ যি পৰীক্ষা হেয়া অনুষ্ঠিত হৈ যোৱাৰ পিছত ইতিমধ্যে যদি চাই তেতিয়াহ'লে খুব সুন্দৰভাৱে যি পৰীক্ষা সম্পন্ন কৰা বিষয়ৰ প্ৰক্ৰিয়াখিনি ইতিমধ্যে চলি আছে আৰু খানাপাৰাত দেখিবলৈ পাইছে ৱে এম আৰ চিত যি স্কেনিং ব্যৱস্থা হেয়া ইতিমধ্যে তীব্ৰ গতিত চলি আছে যিহেতু যুদ্ধকালীন গতিত আপোনালোকে কাম চলাই আছে 15 তাৰিখে সম্পন্ন হ'ল তাৰপিছত বহীবিলাক আহিলে কিমান দূৰ আগবাঢ়িছে আৰু কেনেকৈ চলি আছে গোটেই প্ৰক্ৰিয়াখিনি কামখিনি সুন্দৰভাৱে চলি আছে সম্পূৰ্ণ নিৰাপত্তাৰ মাজতে কামখিনি চলি আছে একচুৱেলি পৰীক্ষা 15 তাৰিখে শেষ হ'ল 15 তাৰিখে শেষ হোৱাৰ লগে লগে বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা প্ৰায় 28খন ডিষ্ট্ৰিক্টত পৰীক্ষা অনুষ্ঠিত হৈছিল তাৰপৰা ৱেমাৰখিনি ইয়ালৈ আহিছে আৰু নেক্সটখিনি 18 তাৰিখে কমপ্লিট ৰাতি প্ৰায় 10টামান বজাত শেষ হৈছে তাৰপিছত 15 তাৰিখৰ পৰাই স্কেনিং সুন্দৰভাৱে চলি আছে সম্পূৰ্ণ নিৰাপত্তাৰ মাজত আৰু এই যিটো স্কেনিং প্ৰচেছত আমাৰ ৰাজ্যৰ মানে অসম ৰাজ্যৰ কোনো লোক ইয়াত ইনভল্ভ নাই সম্পূৰ্ণ বাহিৰৰ মানুহৰ দ্বাৰা মানে স্কেনিং কৰা হৈছে মানে আমাৰ অসমৰ কোনো নাই বাহিৰৰ মানুহে তেওঁলোকে চাই বাহিৰৰ মানুহে মানে অসমৰ মানে মানুহৰ দ্বাৰা স্কেনিং হোৱা লাগে এইটো হ'লে কিছু ক্ষেত্ৰত সুবিধা হয় সুবিধাও হয় আৰু বহুতখিনি ছিকিউৰিটিৰ কথাও আছে বাহিৰৰ মানুহৰ যিহেতু আমাৰ ৰাজ্যৰ লগত কোনো কানেকশ্যন নাই তেওঁলোকৰ দ্বাৰাই গোটেই প্ৰচেছটো কৰা হৈছে কেইটা কক্ষত চলি আছে কামখিনি এটাই হল টাইপ এটা হেৰিতে কৰা হৈছে আৰু প্ৰায় স্কেনিং প্ৰচেছত যি শুনিছোঁ আমি যিখিনি খবৰ পাইছোঁ সেইখিনিত প্ৰায় 65-70 ল'ৰাই কাম কৰি আছে 35 মান স্কেনাৰত কাম কৰি আছে আৰু যিখিনি প্ৰায় প্ৰথম পৰীক্ষাটোত প্ৰায় 11 লাখ পৰীক্ষাৰ্থী আছিল 11 লাখৰ ভিতৰত আই থিংক 9 লাখমান মানে এপিয়াৰ আছিল নেকি মানে একজেক্টটো মই নাজানো এপ্ৰক্সিমেট 9 লাখৰ যিটো স্কেনিং তেওঁলোকে খবৰ দিয়া অনুযায়ী 3-4 দিনৰ ভিতৰত মানে কমপ্লিট কৰিব আৰু কোনোবাই চাব খুজিলে এইখন ডিছপ্লে'ত চাব পাৰিব যিখিনি চাব খোজে এই যিখন আমি ডিছপ্লে লগাইছোঁ ইয়াতে ডিজিটেল ডিছপ্লে তাতেই চাব পাৰিব মানে স্বচ্ছতা আৰু নিকাভাৱে যিটো চৰকাৰে কৈ আছে স্বচ্ছতা আৰু নিকাভাৱে সম্পূৰ্ণ নিৰাপত্তাৰ মাজতে স্কেনিং প্ৰচেছ হৈছে তাত মানে কোনো দুবিধা নাই দিনে ৰাতি কাম চলি আছে দিনে ৰাতি মানে কি ৰাতিপুৱা 9টাৰ পৰা কাম আৰম্ভ হয় প্ৰায় 10টামান বজালৈ হয় সেৱাৰ কৰ্মচাৰীখিনিও যথেষ্ট কষ্ট হয় সেৱাৰ কৰ্মচাৰীখিনি প্ৰথম দিনাৰ পৰা মানে একদম অ' এম আৰ চি ডিষ্ট্ৰিক্টত দি অহাৰ পৰা ইয়াতে ৰিচিভ কৰি পেলাই স্কেনিং ৰুমত সোমাই দিয়ালৈ সেৱাৰ কৰ্মচাৰী দিনে নিশাই কাম কৰিছে আৰু যিহেতু আৰু 3টা পৰীক্ষা আছে সেইখিনিও আপোনালোকে এনেকৈ হ'ব এটা 29 তাৰিখে নেক্সট লাষ্ট ৰবিবাৰটো এই মাহৰ আৰু নেক্সটটো আছে আপোনাৰ অক্টোবৰৰ 27 তাৰিখ সেইখিনি নিয়াৰিকৈ হ'ব আমাৰ সম্পূৰ্ণ আস্থা আছে নিয়াৰিকৈ হ'ব চৰকাৰৰ আমাৰ যিটো স্বচ্ছতা আৰু নিকাভাৱে চৰকাৰে অনুষ্ঠিত কৰিছে ইয়াৰ আগৰ পৰীক্ষাবিলাকো বেলেগ বৰ্ডৰ বিষয়ববীয়া তেওঁলোকে আহি এইবাৰ চাই গৈছে নেকি যে অসমে কেনেকৈ পৰীক্ষা অনুষ্ঠিত কৰে কি আৰি বা কি ফৰ্মুলা ইউজ কৰে চাই গৈছে এইটো বহুত ডাঙৰ পৰীক্ষা অনুষ্ঠিত কৰিছে এইটো এটা আমাৰ ছেবাৰ কাৰণে বহুত এটা ডাঙৰ কঠিন এটা টাস্ক আছিল এইটো সুন্দৰভাৱে কৰিছে আমাৰ চেয়াৰমেন ছাৰ আৰ চি জৈন ছাৰৰ নেতৃত্বত আৰু আমি ছাৰৰ পৰা শুনামতে বাহিৰৰ বৰ্ডৰ কিছু কৰ্মকৰ্তা বিষয়বৰ্গ আহি পেলাই কেনেকৈ ইমান ডাঙৰ পৰীক্ষা অনুষ্ঠিত কৰিব পাৰিছে সেইটো সুধি যোৱা বুলি আমি শুনিছোঁ গোটেই চৌহদত চি চি কেমেৰা সম্পূৰ্ণভাৱে গোটেই চৌহদত স্কেনিং ৰুমৰ ভিতৰত চি চি কেমেৰা লগোৱা আছে প্ৰায় 24 চি চি কেমেৰা 24 আৱাৰ্ছ 24x7 ৰাণিং হৈ আছে তাত কোনো নাই আপোনালোকে ডিছপ্লে'খনত দেখাই পাইছে 24টা কেমেৰা চলি আছে ছিকিউৰিটি ব্যৱস্থা আছে ছিকিউৰিটি ব্যৱস্থা সম্পূৰ্ণভাৱে অসম পুলিচৰ দ্বাৰা এছ বি আইৰ দ্বাৰা মানুহৰ দ্বাৰা ছিকিউৰিটি ব্যৱস্থা কৰা আছে তেওঁলোকে খুব সুন্দৰভাৱে কৰিছে সুন্দৰভাৱে মানে চিটৰ ওপৰত যিহেতু লাখ লাখ নিবনুৱাৰ ভৱিষ্যতৰ কথা আছে আৰু সেই ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰে স্বচ্ছ নিকাভাৱে তেওঁলোকে ইয়াৰ পূৰ্বে পৰীক্ষা অনুষ্ঠিত কৰিছিলে সম্পন্ন কৰিছিলে সেৱাই আৰু এই ক্ষেত্ৰত যদি চাই তেতিয়াহ'লে 15 ছেপ্টেম্বৰ যিটো পৰীক্ষা সম্পন্ন হ'ল সেই পৰীক্ষাটো ইতিমধ্যে উত্তৰ বহী স্কেনিং কৰা হৈছে